অহা মাহত আগস্ট মাহৰ শেষলৈ আৰু আমি 12,000 চৰকাৰী চাকৰি সম্পূৰ্ণ নিকাভাৱে আমি নিযুক্তি দিয়াৰ বাবে সিদ্ধান্ত লৈছো ইয়াৰ লগে লগে ৰাজ্য চৰকাৰৰ বিভিন্ন পদক বিভাগত খালি হৈ থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি বিলাকৰ নিযুক্তিৰ বাবেও 21 আগষ্টৰ পৰা পৰীক্ষাৰ দিন ধাৰ্য কৰা হৈছে এই আসনৰ জৰিয়তেও আমি 26,000 যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়াৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা কৰিছো শ্ৰদ্ধা ৰাইজ এবাৰ চৰকাৰী চাকৰি আমাৰ কোনেও টকা পইচাৰে নিকিনে অকল মাত্ৰ মেধাৰ ভিত্তিত আমি চৰকাৰী চাবক চাকৰি পাব পাৰো সেইবাবে মই আমাৰ লৰা ছোৱালীক বিদ্যায়তনিক পৰিবেশলৈ উভতি যাবলৈ মই অনুৰোধ জনাম অহা মাহত আগষ্ট মাহৰ শেষলৈ আৰু আমি 12,000 চৰকাৰী চাকৰি সম্পূৰ্ণ নিকাভাৱে আমি নিযুক্তি দিয়াৰ বাবে সিদ্ধান্ত লৈছো ইয়াৰ লগে লগে ৰাজ্য চৰকাৰৰ বিভিন্ন পদক বিভাগত খালি হৈ থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি বিলাকৰ নিযুক্তিৰ বাবেও 21 আগষ্টৰ পৰা পৰীক্ষাৰ দিন ধাৰ্য কৰা হৈছে এই আসনৰ জৰিয়তেও আমি 26,000 যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়াৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা কৰিছো শ্ৰদ্ধা ৰাইজ এবাৰ চৰকাৰী চাকৰি আমাৰ কোনেও টকা পইচাৰে নিকিনে অকল মাত্ৰ মেধাৰ ভিত্তিত আমি চৰকাৰী চাবক চাকৰি পাব পাৰো সেইবাবে মই আমাৰ লৰা ছোৱালীক বিদ্যায়তনিক পৰিবেশলৈ উভতি যাবলৈ মই অনুৰোধ জনাম।